সকলোলৈকে নমস্কাৰ জনাইছোঁ। আপোনালোকৰ বাৰু কেতিয়াবা বাক্য অসমীয়াত লিখোঁতে খেলিমেলি হয়নে? চন্দ্ৰবিন্দু ক'ত বহিব? আৰু য়ৰ ক'ত বহাম? চন্দ্ৰবিন্দু ক'ত ব্যৱহাৰ কৰিব নালাগে? তেনেকুৱা ধৰণৰ কিছুমান খোকোজা আপোনালোকৰ মনলৈ নাহেনে? এই শব্দটোত চন্দ্ৰবিন্দু বহিব নালাগিছিল হ'বলা। তেনেকুৱা ধৰণৰ ধাৰণা হয়তো আপোনাৰ কেতিয়াবা আহিব পাৰে। গতিকে আপুনি তাৰ বিষয়ে কোন কোন বাক্যত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়, কোন কোন শব্দত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ নহয়, আৰু য়ৰ ব্যৱহাৰ ক'ত ক'ত হয়, আমি তাৰ বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিম। তেন্তে পলম নকৰোঁ, বলক আৰম্ভ কৰোঁ। প্ৰথমে আহোঁ চন্দ্ৰবিন্দুৰ ব্যৱহাৰ ক'ত ক'ত হয়। আপোনালোকে মন কৰিব, সংস্কৃতৰ পৰা ওলোৱা মূল কিছুমান তদ্ভৱ শব্দ অনুচাং, উঙ, নিয়, ন, ম থাকিলে চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। যেনে বংশ যদি হয় তেনেহ'লে তাক বা হ'ব, অংক আক, পঞ্চ হ'লে 5, কন্তক হ'লে কাঁইট, গ্ৰাম হ'ল গাঁও। নেক্সট, বৰ্তমান আৰু অতীত কালৰ প্ৰথম পুৰুষৰ ক্ৰিয়াপদত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ অপৰিহাৰ্য। যেনে গাঁও, বৰ্তমান আৰু অতীত কালৰ প্ৰথম পুৰুষত, পহু, খালো, হেঁতেন এইবিলাকত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। নেক্সট, ক্ৰিয়াৰ অসমাপিকা উতে আৰু উতা প্ৰত্যয়ত চন্দ্ৰবিন্দু ব্যৱহাৰ হয়। যেনে উতে বুলি ক'লে আমি কৰোঁতে, যাওঁতে, খাওঁতে, লিখোঁতে এনেকুৱা ধৰণৰ চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। আৰু উতা যদি হয়, কৰোঁতা, ধৰোঁতা, এইবিলাকত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। নেক্সট, নামপদৰ বহু বচন বুজোৱা হক আৰু হত ক্ৰিয়াপদতো চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। যেনে মাহঁত, তহঁত, কৰিবি হক, ধৰিবি হক, এনেকুৱাবিলাক বাক্যত শব্দত চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। নেক্সট, স্বৰ্গীয় বা মৃতৰ বুজাবলৈ চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। আপোনালোকে জানে যে স্বৰ্গীয় বা মৃত বুজাবলৈ চন্দ্ৰবিন্দুৰ ব্যৱহাৰ হয়। যেনে স্বৰ্গীয় ভূপেন হাজৰিকা, চন্দ্ৰবিন্দু ভূপেন হাজৰিকা, চন্দ্ৰবিন্দু লতা মংগেশকাৰ। কিছুমান তদ্ভৱ শব্দতো চন্দ্ৰবিন্দু ব্যৱহাৰ হয়। যেনে সত্যটো সঁচা, অস্বস্থটো আহত, কূপ হ'লে কুঁৱা, ঘোটক হ'লে ঘোঁৰা। নেক্সট, নিয়ৰ পৰিৱৰ্তে অন্তুষ্ট য় লিখিলে চন্দ্ৰবিন্দু ব্যৱহাৰ হয়। যেনে চিয়াঁহী, আপোনালোকে দেখিছে নিয় আছে আৰু সেই তেনেকুৱা নিয় থাকিলে চিয়াঁহী তেনেকৈ লিখিব লাগিব, অন্তুষ্ট য়লৈ পৰিৱৰ্তন হ'ব। তিয়ঁহ, তিয়ঁহ, গোহাঁই, গোহাঁই, ইয়াত কিন্তু চন্দ্ৰবিন্দু দিব লাগিব। নেক্সট, কিছুমান অন্যান্য শব্দতো চন্দ্ৰবিন্দু ব্যৱহাৰ হয়। যেনে আপোনালোকে জানে যে ঠাঁচ, দোঁ, আজোৰ, গোঁচ, কহুঁৱা। কিছুমান বিদেশী শব্দত চন্দ্ৰবিন্দুযুক্ত হোৱা দেখা যায়। পিঁয়াজ, ৰেস্তোৰাঁ, ৰেনেচা এইবিলাকত চন্দ্ৰবিন্দুৰ আপোনালোকে সঘনে ব্যৱহাৰ হোৱা দেখিবলৈ পাইছে। আমি এতিয়া আহিছোঁ নেক্সট, চন্দ্ৰবিন্দুৰ ব্যৱহাৰ ক'ত ক'ত নহয়। আদেশ অনুৰোধ বুজোৱা অনুজ্ঞাবোধক ক্ৰিয়া বিভক্তিত উক আৰু অকত চন্দ্ৰবিন্দু ব্যৱহাৰ নহয়। যেনে উক, যাওক, খাওক, অক, বহক, কৰক, আহক ইত্যাদি। উ থাকিলেও সকলোতে চন্দ্ৰবিন্দু বহাব নালাগে। যেনে ক'লেও, যদিও, হওক, নেওঁক, নেওঁতা এইবিলাক উ আছে, কিন্তু ইয়াত উ থাকিলেও চন্দ্ৰবিন্দু বহাব নালাগে। নেক্সট, নিয় আদি নাসিক্য ধ্বনিৰ ওপৰত চন্দ্ৰবিন্দু ব্যৱহাৰ নহয়। যেনে ভূঞা, গঞা আদি। তাৰ উপৰিও উঙ, মূৰ্ধন্য ন আৰু ম ধ্বনিৰ ওপৰতো চন্দ্ৰবিন্দু ব্যৱহাৰ নহয়। এতিয়া আহিছোঁ আমি অটোৰ ওপৰত যে ঊৰ্ধ্বকমা এটা দি সেইটো ব্যৱহাৰ ক'ত ক'ত হয়। স্বৰটোৰ সোঁফালে ঊৰ্ধ্বকমা দি এই স্বৰ অ হিচাপে লিখা হয়। জিভাৰ উচ্চতা অনুযায়ী স্বৰৰ মধ্যাভাস। অসমীয়া ভাষাত পশ্চ, সংবৃত্তস্থ, নিম্ন মধ্য, সঘোষ এটা বিশিষ্ট স্বৰধ্বনি। ইয়াৰ ব্যৱহাৰ হয় শব্দৰ আদ্যাক্ষৰত। যেনে বল, বল, ল'ৰা, কলা, শৌল, হ'ব, কট, গলা এইবিলাকত ওপৰত যিটো ঊৰ্ধ্বকমা সেই ঊৰ্ধ্বকমাটো ব্যৱহাৰ হয়। এতিয়া আহিছোঁ আমি আৰু য়ৰ ব্যৱহাৰ ক'ত ক'ত হয়। আৰু য়ক অন্তস্থ ধ্বনি বোলা হয়। অন্তস্থ ধ্বনিবোৰ অনিয়ত। স্বৰ আৰু ব্যঞ্জন ধ্বনিৰ মাজত উচ্চাৰণ হোৱা
অৰ্ধব্যঞ্জন ধ্বনি। জিভাৰ স্থান পৰিৱৰ্তন কৰোঁতে এই ধ্বনি দুটাৰ সৃষ্টি হয়। সেয়েহে ৱ আৰু য়ক শ্ৰুতি ধ্বনি বুলি কোৱা হয়। যেনে ৱলগীয়া দেৱতা, ব্যৱস্থা, সেৱা, ঘৰুৱা। ইয়লগীয়া শিয়াল, বিয়া, হয় ইত্যাদি ধৰণৰ। নেক্সট ৱ আৰু য় শব্দৰ আদিতে বা স্বৰ পূৰ্বৱৰ্তী অৱস্থানত পোৱা নাযায়। আদি স্থানত থাকিলেও ই ব হিচাপেহে লিখা হয়। যেনে সংস্কৃতৰ ৱেট শব্দটো অসমীয়াত বেদ হিচাপেহে লিখা হয়। আপোনালোকে ধৰিব পাৰিছে নিশ্চয়। নেক্সট পূৰ্বৱৰ্তী ব্যঞ্জনৰ লগত সংযুক্ত অৱস্থানতো ব আৰু উ, হৰ্ষ আৰু য় আৰু ইৰ লগত বিৰোধ ঘটা দেখিবলৈ পোৱা যায়। আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি এইখিনি কথা হয়তো অলপ হ'লেও সম্যক ধাৰণা লাভ কৰিছে। গতিকে আজি ভিডিঅ'টো ইমানতে। ধন্যবাদ জনাই পুনৰ লগ হোৱাৰ প্ৰতিশ্ৰুতি।